মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত এইচ এছ ফাইনেল এক্সামিনেশ্যন 2023 এডুকেশ্যনৰ দ্বিতীয় কোৱেশ্যন পেপাৰ চলিউশ্যন লৈ আহিছোঁ। ইতিমধ্যে মই তোমালোকৰ আগত এই কোৱেশ্যন পেপাৰৰ প্ৰথম খণ্ডটো আগবঢ়াইছোঁ। আশা কৰিছোঁ সেইখিনি তোমালোকে চাইছে, আৰু যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰী সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত থকা লিংকত গৈ তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ কমেণ্টৰ ভিত্তিত আৰু তোমালোকৰ কনফিউশ্যনটো আঁতৰাবলৈ মই তোমালোকৰ আগত মেথমেটিকেল প্ৰব্লেমখিনিৰ চলিউশ্যন কৰি দিব ওলাইছোঁ। গতিকে তোমালোকে পৰীক্ষাত দিয়া আনসাৰ মই কৰা চলিউশ্যনৰ লগত মিলাই চাব পাৰিবা। কোৱেশ্যন নম্বৰ টুৰ আই নম্বৰটো চোৱা। আই নম্বৰটোত দিছিল তলত দিয়া তথ্যৰাশিৰ পৰা গড় আৰু বহুলক নিৰ্ণয় কৰা। তোমালোকে ইতিমধ্যে জানাই এই কোনো ৰাশিৰ যদি গড় উলিয়াব দিয়ে সেই ৰাশিটো কি কৰিব লাগিব, যিকেইটা ৰাশি আছে সেই গোটেইখিনি যোগ কৰিব লাগিব, যোগ কৰি কেইটা ৰাশি আছে সেইকেইটা দি হৰণ কৰিব লাগে। আৰু বহুলক উলিয়াব দিলে তোমালোকক মই বাৰে বাৰে কৈছিলোঁ যে যিটো ৰাশি বেছিবাৰ আছে সেইটোৱে হ'ব বহুলক। ইয়াতে আমি পোনপ্ৰথমতে মানখিনি উৰ্ধক্ৰমত সজাইছোঁ। উৰ্ধক্ৰমত সজাই লোৱাৰ পিছত 30, 38, 42, 48, 50, 52, 58 আৰু 62। গতিকে গড় উলিয়াব গ'লে গোটেইকেইটা যোগ কৰি দিছোঁ। টোটাল সংখ্যা আছে 1, 2, 3, 4, 5, 6, 7, 8, 8 হৰণ কৰিছোঁ। এই গোটেইখিনি যোগ কৰি 8 হৰণ কৰিলে কিমান হ'ব, 47.5 হ'ব তোমাৰ উত্তৰ। গতিকে গড় হ'ব 47.5। আৰু যিহেতু বহুলোক দেখা কোনো ৰাশিয়ে বেছিবাৰ নাই, প্ৰতিটো ৰাশিয়েই কি আছে এক এককৈ আছে, গতিকে বহুলোক হ'ব কি সমান বহুলোক হ'ব, আৰু এই সমান বহুলোকৰ মান হ'ব কিমান, 1। অ'কে, গতিকে সমান বহুলোকটো কিমান আছে, 1 হ'ব। এতিয়া মই তোমালোকৰ সেই লাষ্ট যিটো মেথমেটিকেল প্ৰব্লেম দেট ইজ 4 এফ নম্বৰটো তোমালোকৰ আগত কৰি দিম। বহুতো মৰমৰ ছাত্ৰ ছাত্ৰীয়ে এই কোৱেশ্যনটোৰ সমাধান কি হ'ব সেইটোৰ কাৰণে কমেণ্ট কৰিছে, গতিকে তোমালোকৰ কমেণ্টৰ ভিত্তিত মই ভিডিঅ'টো আগবঢ়াইছোঁ। এইখিনিতে মই তোমালোকক জনাব মই সুখী হৈছোঁ যে মই ৰাতিপুৱা এটা ভিডিঅ' আপলোড কৰিলোঁ তোমালোকৰ আগত, আৰু মই কৈছিলোঁ যে এই বছৰ এইটোৱে আহক আৰু আহিছেই, জাষ্ট মানখিনি অকণমান চেঞ্জ কৰি দিছে। গতিকে মোৰ ইমান ভাল লাগিছিল যে কোৱেশ্যন পেপাৰখন চাই যে মই ৰাতিপুৱা আপলোড কৰা ভিডিঅ'টোৰ পৰাই ডাইৰেক্ট এটাই সমস্যা, সময়ৰ অভাৱত এটাই সমস্যা সমাধান কৰি দিছিলোঁ, সেইটোৱে পৰীক্ষাত সেইটো নিয়মৰে আহিছে। গতিকে নিশ্চয় যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ ভিডিঅ'খিনি চাইছিলা তোমালোকে নিশ্চয় ইয়াৰ এনচাৰ কৰিব পাৰিছা। বলাচোন এতিয়া মই তোমালোকৰ আগত এপ নম্বৰটোৰ প্ৰশ্নটো ন কি আৰু তাৰ সমাধান কেনেকৈ কৰিব পাৰোঁ আৰু তাৰ এনচাৰটো কিমান হয় এইখিনি জানিবলৈ প্ৰয়াস কৰোঁ। তলৰ বাৰংবাৰতা বিভাজন তালিকাৰ পৰা চতুৰ্থ বিচ্যুতি নিৰ্ণয় কৰা। ইয়াতে শ্ৰেণী অন্তৰণ আৰু বা শ্ৰেণী বিভাজন আৰু কি আছে বাৰংবাৰতা দিয়া আছে, টোটেল এনৰ মান আছে 60। অ'কে, এই চতুৰ্থ বিচ্যুতিক উলিয়াব গ'লে আৰু এই মানখিনি অন্তৰালখিনি এনেকৈ যদি থাকে তেতিয়াহ'লে তোমালোকে পোনপ্ৰথমতে মই যোৱাকালি কৈছিলোঁ কি যে ইয়াতে এটা কি কৰিব লাগিব, শ্ৰেণী পৰিবন্ধ নামৰ এটা মানে টেবুলৰ এটা ঘৰ বনাই ল'বা, তাৰপিছত কি বাৰংবাৰতা, তাৰপিছত সঞ্চয় বাৰংবাৰতা তালিকাৰ হয় আমি মানখিনি কৰিব পাৰিম। চাওঁ অংকটোলৈ যাওঁ। পোনপ্ৰথমতে তোমালোকে সঞ্চয়ী বাৰংবাৰতা বিভাজন তালিকা বুলি লিখিবা, কমিউটেটিভ ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন টেবুল বুলি তোমালোকে ইংৰাজী মিডিয়ামত লিখিবা, তাৰপিছত বাকীখিনি তোমালোকে লিখিব পাৰিবা শ্ৰেণী অন্তৰাল, শ্ৰেণী পৰিবন্ধ বাৰংবাৰতা আৰু সঞ্চয়ী বাৰংবাৰতা বুলি লিখিছে। এইটো 85 to 89। ইয়াতে শ্ৰেণী পৰিবন্ধটো হ'ল কি, তোমালোকে প্ৰথমটোৰ পৰা -0.5 আৰু এই লাষ্টটোৰ উচ্চ সীমাৰ লগত কি +0.5 প্লাছ কৰিব, গতিকে এইটো কি হ'ব 84.5, এইটো হ'ব 89.5। এনেকৈ গোটেইখিনিতে আমি 0.5 এইটো যে যেনেকৈ এইটোত আছে কি 56, 52, 54, গতিকে 49.5 এইটো
54.5 এনেকৈ আমি পোনপ্ৰথমে এইটো আৰু এইটো লিখিবা লিখিলা লিখাৰ পিছত এইটো উলিয়াই ললো লোৱাৰ পিছত এতিয়া আমি কি সঞ্চয় বাৰম্বাৰতা মই কেনেকৈ উলিয়াব দিছিলোঁ তোমালোকে তলৰ পৰা যাবা প্ৰথম মানটো লিখা লিখাৰ পিছত এই তিনিৰ লগত তিনি যোগ কৰিলে ছয় ছয়ৰ লগত চাৰি যোগ কৰিলে দহ দহৰ লগত ছয় যোগ কৰিলে ষোল্ল ষোল্লৰ লগত সাত যোগ কৰিলে তেইছ তেইছৰ লগত বাৰ যোগ কৰিলে পঁয়ত্ৰিছ পঁয়ত্ৰিছৰ লগত আঠ যোগ কৰিলে তিয়াল্লিছ তিয়াল্লিছৰ লগত সাত যোগ কৰিলে ফিফটি ফিফটিৰ লগত ফাইভ যোগ কৰিলে ফিফটি ফাইভ ফিফটি ফাইভৰ লগত থ্ৰী যোগ কৰিলে ফিফটি এইট আৰু ফিফটি এইটৰ লগত টু যোগ কৰিলে ছিক্সটি বুজি পাইছা গতিকে এনেকৈ তোমালোকে বাৰম্বাৰতা বিভাজন তালিকাটো নিশ্চয় তোমালোকে পৰীক্ষাত লিখিছা আৰু যিসকলে অহা 2024ত পৰীক্ষা দিবা তোমালোকে এনেকৈ এইটো শিকি যোৱা ইতিমধ্যে এন ইকুৱেল টু ছিক্সটি অ'কে এতিয়া এনৰ পৰা আমি এন বাই ফ'ৰ আৰু থ্ৰী এন বাই ফ'ৰৰ মানটো উলিয়াই কিউ ওৱান আৰু কিউ থ্ৰী অৰ্থাৎ প্ৰথম চতুৰ্থ বিশ্ৰুতি আৰু তৃতীয় চতুৰ্থ বিশ্ৰুতিৰ শ্ৰেণীটো নিৰ্ণয় কৰিব লাগিব ইয়াত এন ইকুৱেল টু ছিক্সটি গতিকে এন বাই ফ'ৰ ছিক্সটি বাই ফ'ৰ ইকুৱেল টু ফিফটিন গতিকে তোমালোকে লিখিব লাগিব কি কিউ কিউৰ শ্ৰেণীটো হ'ব কি ফিফটিনৰ ঠিক কি কৈছে এই ফিফটিন ফিফটিনৰ ঠিক ওপৰৰ যিটো সঞ্চয় বাৰম্বাৰতা আছে ফিফটিনৰ ঠিক ওপৰৰ সঞ্চয় বাৰম্বাৰতা আছে কিমান ছিক্সটিন মই দেখাই দিছোঁ চোৱা এই ফিফটিন ফিফটিনৰ ঠিক ওপৰৰ সঞ্চয় বাৰম্বাৰতা ছিক্সটিন ছিক্সটিন থকা শ্ৰেণীটো হ'ব কি ফিফটি টু ফিফটি ফ'ৰ অৰ্থাৎ ফৰ্টি নাইন পইণ্ট ফাইভ টু ফিফটি ফ'ৰ পইণ্ট ফাইভ আৰু ইয়াৰ এফ পি বাৰম্বাৰতা হ'ব কিমান ছয় অ'কে ঠিক আছে গতিকে শ্ৰেণীটো লিখিছোঁ ঠিক সেনেকৈ থ্ৰী এন বাই ফ'ৰ থ্ৰী ইনটু এনৰ মান হ'ল ছিক্সটি কাটাকাটি কৰিলে ফিফটিন ফিফটিন ইন থ্ৰী যা ফৰ্টি ফাইভ গতিকে ফৰ্টি ফাইভ ফৰ্টি ফাইভৰ ঠিক ওপৰৰ সঞ্চয় বাৰম্বাৰতা থকা শ্ৰেণীটো হ'ল চোৱা এইটো হ'ল ফৰ্টি ফাইভৰ ঠিক ওপৰৰ ফৰ্টি ফাইভৰ ওপৰত ফিফটি ফিফটি থকা শ্ৰেণীটো হ'ব ছেভেণ্টি টু ছেভেণ্টি ফ'ৰ গতিকে আমি জানো যে চতুৰ্থ বিশ্ৰুতি কিউ কিন্তু কিউ থ্ৰী মাইনাছ কিউ ওৱান বাই টু এতিয়া আমি সূত্ৰ হয় কিউ থ্ৰী আৰু কিউ ওৱানৰ মানটো উলিয়াম চোৱা এতিয়া কিউ ওৱানৰ ফৰ্মুলা হ'ল কিউ ওৱান মানে কি প্ৰথম চতুৰ্থ বিশ্ৰুতি এল প্লাছ এন বাই ফ'ৰ মাইনাছ কাম এফ বাই এফ পি ইনটু আই য'ত এলৰ মান হ'ল কি ইয়াতে শ্ৰেণীটো আছিল কিমান ফিফটি টু ফিফটি ফ'ৰ গতিকে ইয়াৰ শ্ৰেণী পৰিবন্ধটোৱেই ল'ব লাগিব ফৰ্টি নাইন পইণ্ট ফাইভ হ'ব এন বাই ফ'ৰ অলৰেডি ফিফটিন পাইছাই কাম এফ মই তোমালোকক কাম এফটো দেখাই দিছোঁ মানে কাম এফ মানে তোমাৰ এই যে যিটো শ্ৰেণী হ'ল পালা তোমালোকে সেই শ্ৰেণীটোৰ ঠিক তলৰ শ্ৰেণীৰ সঞ্চয় বাৰম্বাৰতা ইয়াতে মই দেখাই দিছোঁ আমাৰ শ্ৰেণীটো আছিল ফিফটি টু ফিফটি ফ'ৰ ইয়াত এইটো আছিল শ্ৰেণী শ্ৰেণীৰ ঠিক তলৰটোৰ কাম এফ আছিল মানে সঞ্চয় বাৰম্বাৰতা দহ আছিল গতিকে দহ হ'ব আৰু এফ পি মই দেখাই দিছোঁ এইটো শ্ৰেণীৰ মানে যিটো কিউ ওৱান থকা শ্ৰেণীটোৰ বাৰম্বাৰতা আছে কিমান ছিক্স আৰু আই হ'ব কি এই ফিফটি ফ'ৰ শ্ৰেণী পৰিবন্ধটো আছে ফিফটি ফ'ৰ পইণ্ট ফাইভ মাইনাছ ফৰ্টি নাইন পইণ্ট ফাইভ ইকুৱেল টু ফাইভ অ'কে এতিয়া তোমালোকে এই মানখিনি সূত্ৰটোত বহাই দিয়া বহাই দিছোঁ এইটোৰ মান এইটো এইটোৰ মান এইটো এইটোৰ মান বহাই দিছোঁ বহাই দিয়াৰ পিছত এইটোৰ পৰা এইটো মাইনাছ কৰিলে ফাইভ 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 যে টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভক ছয়েৰে হৰণ কৰিলে ফ'ৰ পইণ্ট ওৱান ছেভেন ইয়াতে কৰি দেখাই দিছোঁ ওৱান ছেভেন হ'ব গতিকে ফৰ্টি নাইন পইণ্ট ফাইভ জিৰ' লিখিব পাৰোঁ ইয়াক এইটো কৰিলে কিমান হ'ব ফিফটি থ্ৰী পইণ্ট ছিক্স ছেভেন অ'কে আকৌ কিউ থ্ৰী ইকুৱেল টু এল প্লাছ থ্ৰী এন বাই ফ'ৰ মাইনাছ কাম এফ বাই এফ পি ইনটু আই ইয়াতে ঠিক সেনেকৈ আমাৰ শ্ৰেণীটো আছিল কিমান ছেভেণ্টি টু ছেভেণ্টি ফ'ৰ গতিকে ছেভেণ্টিৰ পৰা পইণ্ট ফাইভ মাইনাছ কৰিলে ছিক্সটি নাইন পইণ্ট ফাইভ আৰু এইটো কি থ্ৰী এন বাই ফ'ৰৰ মান আছিল ফৰ্টি ফাইভ কাম এফ হ'ব কি ঠিক তলতটো ইয়াতে মই দেখাই দিছোঁ ছেভেণ্টি থকা এইটো
72, 74 থকা এটোর তোমার সিনিটো হলে এটো ইয়ার ঠিক তলটো হবো 43 আর ইয়ার এফপি হবো 7 ওকে আর আই ঠিক 74.5 মাইনাস 69.5 ইকুয়াল টু 5 লিখিলু গতিকে মানখিনি আমি ইয়াতে বহাই দিছো 69.5 এটো 45 মাইনাস 43 বাই 7 ইনটু 5 ইকুয়াল টু 7/2 ইকুয়াল টু 10/7 গতিকে এইখিনি আমি কি লিখিব লাগিব যে এখিনি ডিভাইড করিছো ডিভাইড করার পিছত মানটো কিমান পাইছে যে 1.427 এটো ফটো উঠাই দিলে 3 হব গতিকে 1.3 এটো প্লাস করলে 70.93 পাবা গতিকে কোয়ার্টাইল ডেভিয়েশন বা চতুর্থ বিচ্যুতি কিউ ইকুয়াল টু কিউ 3 মাইনাস কিউ 1/2 গতিকে কিউ 3 মান 70.93 মাইনাস 53.67/2 এটো মাইনাস করলে কিমান হব 17.26/2 গতিকে চতুর্থক বিচ্যুতি হব দুয়ের হরণ করলে 8.63 গতিকে যে সকল মরমর ছাত্র ছাত্রী তোমালোকে অ্যানসারটো 8.63 উলাইছা তোমালোকর অ্যানসারটো শুদ্ধ হব ওকে সো মাই ডিয়ার স্টুডেন্টস এই চতুর্থ বিচ্যুতি উলিওয়ার নিয়মটো তোমালোকর নিশ্চয় ক্লিয়ার হয়ে গেল আর যে সকল মরমর ছাত্র ছাত্রী অহা বছর সেকেন্ড ইয়ারত যাবা তোমালোকর কারণে এই ভিডিওটো তোমালোকে সবাই কেন চতুর্থ বিচ্যুতিক উলিয়াব দিয়ে তোমালোকর এই ভিডিও আর আগত দিয়া ভিডিওটোর চালে তোমালোকর কনসেপশন ক্লিয়ার হব বলে আশা রাখি এইখিনিতে ভিডিওটো শেষ করি থ্যাংক ইউ